Very painful breakup কেতিয়াও কাৰো বাবে ভাল ফিলিংস লৈ নাহে it's always painful but once you get over your breakup তেতিয়া কিন্তু লাইফটো আকৌ ধুনিয়া হৈ যায় সো যেতিয়া ব্ৰেকআপ হয় যাৰ ব্ৰেকআপ হৈছে মই এটোৱে ৰিকুৱেষ্ট কৰিম প্লিজ টেক টাইম well I know খুব দিগদাৰি হয় খুব কষ্টকৰ হয় খুব মনত পৰে স্মৃতিবোৰে বহুত আমনি দিয়ে but মাইন্ডটো ডাইভাৰ্ট কৰিবই লাগিব কাৰণ বেলেগটো হাতত একো অপচন নাই ন সো যেটো বস্তুৱে দুখ দিয়ে সেই বস্তুটোৰ কথা ভাবি থাকি নিজক আৰু দুখ দিয়াৰ কোনো প্ৰয়োজন নাই লাইফত যদি দুখটো নিজে লৈছো সুখো নিজে লব পাৰো হিমানখিনি অধিকাৰ নিজৰ মাজত আছে ৰাইট সো ইটস অল আ ষ্টেট অফ মাইন্ড ইফ ইউ আৰ নট হ্যাপি হেয়াও আপোনাৰ ষ্টেট অফ মাইন্ড ইফ ইউ আৰ হ্যাপি দ্যাট ইজ অলসো ইয়োৰ ষ্টেট অফ মাইন্ড গতিকে ইউ হ্যাভ টু ডিসাইড যে আপুনি কি কৰিব বিচাৰে দুখত থাকি গোটেই জীৱনটো কটাব বিচাৰে নে সুখত থাকি আনকো সুখ দিব বিচাৰে এণ্ড ইফ ইউ আৰ হ্যাপি then only you can make others happy so stay happy live your life to the fullest don't cry don't feel bad don't regret about anything এটাই জীৱন গতিকে অলপ হাঁহিৰে পাৰ কৰোচোন নিজে সুখত থাককচোন তেতিয়া আপুনি আনকো সুখী কৰিব পাৰিব বেলে যে বিদায় লৈছো এটা নতুন লাভ ষ্টৰী হৈতে আকৌ লগ পাম আপুনি আপোনাৰ ষ্টৰীসমূহ শেয়াৰ কৰি থাকিব চিঠিৰ জৰিয়তে শেয়াৰ কৰিব ফেচবুকত ঠিকনা দি আছে মোৰ অফিচিয়েল পেজ হৈছে red fm rj pahi